বাস্তব জীবনৰ পাতে সংগ্ৰহ কৰা বিগত প্ৰায় 50 60 বছৰৰ আমাৰ সমাজ জীৱনৰ যি উত্থান পতন এই উত্থান পতনৰ পৰাই তেওঁ নিজৰ উপন্যাসৰ পটভূমি সৃষ্টি কৰি লৈছে তাৰ পৰাই তেওঁ গঢ়ি লৈছে তেওঁৰ নিজৰ এখন গ্ৰন্থৰ আত্মকথাৰে তেওঁৰ একাখাৰৰ পৰাই আমি আজি এই অনুষ্ঠানৰ যাত্ৰা আৰম্ভ কৰিব বিচাৰিছোঁ মই পাপৰিক বাইদেৱে কোৱা নিজৰ উপন্যাসৰ বিষয়ে দুটামান হাৰি ক'বলৈ অনুৰোধ কৰিছোঁ উপন্যাসৰ বেছিভাগ চৰিত্ৰ সঁচা সেই সমাজৰ সকলো মানুহৰ কাহিনীক প্ৰতিনিধিত্ব কৰিব পৰাকৈ কিছু চৰিত্ৰ গঢ়ি তোলা হৈছে কিছুমান চৰিত্ৰৰ ক্ষেত্ৰত প্ৰকৃত নাম কিছুমানৰ ক্ষেত্ৰত প্ৰকৃত নাম আৰু বসবাস কৰা ঠাই কোঠৰ ৰূপত দিয়া হৈছে যদিও বেছিভাগৰ ক্ষেত্ৰত ছদ্মনাম ব্যৱহাৰ কৰা হৈছে কিছুমানৰ ক্ষেত্ৰত সঠিক নাম ব্যৱহাৰ কৰা হৈছে বাস কৰা ঠাই আদি পৰিচয় চিহ্নিত কৰিব পৰা কথাবোৰ পেলাই দিয়া হৈছে আমি এতিয়া বাইদেউৰ যি আত্মকথন অনুষ্ঠান নিজৰ বিষয়ে আপোনালোকৰ আগত মুকলিকৈ কোৱাৰ বক্তব্য ৰখাৰ অনুষ্ঠান আমি আৰম্ভ কৰিম তাৰ আগতে আৰু চমু অনুষ্ঠান আমি আগবঢ়াব বিচাৰিছোঁ আমাৰ হাতত